Hey dosto, itu ata black type development video. Mane e pranjolo dore body lage niki apunak, bomb body. Jodi lage, ena en body. Video tu bhal dore sai thako. Karon eta bomb kiba eta bostur kotha kom, jitu bostu khale body hoy basa. Aru bahut belek belek labho hoy apunalokor. To bolok ami video tu arambho koru. Aru hei tu kotha kobosun paorusue. Je welcome back to my second channel Dimpus Vlog. তো দোস্ত আহি পালো হেই মানু ঘরততে জি মানু ঘরততে আপুনি হেই বস্তুটো পাবো মানে খেতি কৰিছে ইয়তে তো দেখা বুদ্ধি লাগে না ফলক এ ভালকে যাবি বোকা আছে পৰিবি বাসা তো ইহতে মানে বহুত হাক পাছৰৰ খেতি কৰিছে এইবিলা খালেও আপোনাৰ বুদ্ধি হ'ব কিন্তু এইবিলাকত কোয়ো বেছি জত প্ৰটিন আছে তাৰ খেতি আপোনাক আজি দেখাই আছো এ আহি পালো এই দুজন লড়াইয়ে কৰিছে বোকা কিন্তু সতালত পৰিলে বম তো এয়া হৈছে জিত ভাই আৰু এয়া নীলাব ভাই তো বলক ইহতৰ খেতিটো চাই লও আৰু তাৰ পিছত আপুনিও এই খেতিটো কেনেকে কৰিব সম্পূৰ্ণ প্ৰসেছ দেখামে আজি তো এইটো হেইটো খেতি বিখ্যাত মাছৰুম কাঠফুলা বুলি যাক কোৱা হয় যিটো শৰীৰৰ কাৰণে বহুত বহুত বহুতে বেছি উপকাৰী প্ৰটিনটো আপোনাৰ 1 কিলোত 20 গ্ৰামৰ পৰা 30 গ্ৰাম থাকে মানে মাংসৰ মানে থাকে প্ৰায় ইমিউনিটি বুষ্ট কৰিব পাৰে যিয়ে ৱেট মেনেজমেণ্ট কৰিব পাৰে আপোনাৰ যে বয়সটো বাঢ়ি গৈ আছে তাত বাধা দিব পাৰে তো এই খানাটো কেনেকৈ বনাই দিয়া এই খেতিটো কৰিবলৈ পোনপ্ৰথমতে আপোনাক খেৰ লাগিব খেৰ খেৰ গৰু গৰু যে খায় সেই খেৰ লাগিব আৰু সেই খেৰ কি কৰিব লাগিব পানীত তিয়াই থ'ব লাগিব ন পানীত মানে তিয়াই থ'ব লাগিব 12 ঘণ্টা তো আপোনালোকে চাওক এই যিটো খেৰ নৰ্মেল খেৰ আৰু নৰ্মেল খেৰ চাগে নৰ্মেল খেৰ নাৰা হ'লেতো নহয় নাৰা নহয় নৰ্মেল খেৰ পানীত তিয়াই থৈ দিছে 12 ঘণ্টা আৰু তাৰ পিছত কি কৰিব লাগিব তাৰ পিছত ইয়াক নেক্সট দিনাখন 1 আৱৰৰ কাৰণে বইলিং কৰিব লাগিব এনেকুৱাকে জুই ধৰি এনেকুৱা বম কেৰাহী চেৰাহী এটাত এই খেৰখিনি আপুনি বইল কৰিব লাগিব 1 ঘণ্টা তো এই কামটো আপুনি চোতালতে এনেকৈ খৰিৰে জুই ধৰি কৰিব গেছে তেছে আৰু খেৰ গৰম নকৰিব সেইটো আৰু বম গালি খাব ঘৰত নেক্সট লেভেল হৈ যাব অ ভাই কথা এটা সুধো এ মানুহগিলাখানে ভাবে মানে এনেকৈ যে কাঠফুলা খালে বেমাৰ হয় আৰু আগতে দুই এটা মানুহ বোলে মৰিছিল কাঠফুলা খাই এইটোতো নহয় এইটো এইটো নহয় সেইটো হৈছে আপোনাৰ বনৰীয়া যিটো খাই মৰে সেইটো হৈছে আপোনাৰ অকণমান ব্ৰাউন কালাৰ টাইপ হয় আৰু অকণমান ছাতি টাইপৰ নিচিনা হয় এইটো হৈছে আপোনাৰ ডাইৰেক্টলি আপোনাৰ কি কয় জেনেটিকেলি মডিফাই কৰি ইয়াক বনোৱা হৈছে ইয়াৰ পৰা একো লছ নাই এইটো খাই মানুহ নমৰে কিন্তু আপুনি যদি গছত যি উঠে কাঠফুলা ভেঁকুৰ বা এই জেকা মাটিত যি কাঠফুলা হয় সেইবিলাক নাখাব সেইবিলাক মৰিব পাছা আৰু ভাই হলনা পানী গৰম অঁ এই বাবলিং উঠা ষ্টাৰ্ট দিছে তো বাবলিং উঠা যেতিয়া ষ্টাৰ্ট দিয়ে আপোনালোকে গম পাব যে এইটো 90 ডিগ্রি পাইছে মানে এতিয়া আচ্ছা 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 যেতিয়া 90 ডিগ্রিটো পায় তেতিয়া মানে খেৰখিনি দিব লাগে আচ্ছা আচ্ছা ষ্টেপ বাই ষ্টেপ চাই থাকক দিয়ক বহুত ইণ্টাৰেষ্টিং হয় এইটো খেতি তো পোনপ্ৰথমতে একদিন পানীত তিয়াই থ'লে খেৰখিনি তাৰপিছত পিছদিনা এনেকৈ জুই ধৰি 1 ঘণ্টাৰ কাৰণে খেৰখিনি গৰম বইল কৰিব লাগিব অ ভাই তুমি যোৰহাট ইউনিভাৰ্চিটিত পঢ়িছিলা ন অ মই তাতে আছিলো অ অ তাতে মানে থাকোতে আমাৰ এই 3 মাহৰ এটা আছিল কোর্স তুমি এইটো কোর্স কৰিছা এইটো ফুল কোর্স কৰিছো 3 মাহ দিনে ৰাতি মানে এইবিলাকে বনাইছো আৰু আচ্ছা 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 ঠিকে আছে আপুনি ঘড়ি টাইম সেট কৰি থৈ দিয়ক 1 ঘণ্টা গৰম হোৱাৰ পিছত এই খেৰখিনি পেকেটত ভৰাব লাগিব আৰু তাৰপিছত অলমাই অলমাই আৰু কিবা কিবি চিষ্টেম আছে দেখাই থাকিম চাই থাকক কৰি দিব এইটো খেৰখিনি গৰম হোৱালৈকে আৰু কি কি বস্তু লাগে আপোনাক চাওক বেছি দামী বস্তু নহয় ইমান খৰচী খেতি নহয় এইটো অ ভাই খেৰ বইল হৈ গেল তাৰপিছত কি কৰিব লাগিব তাৰপিছত মানে আমাক মানে এইখিনি বস্তু দৰকাৰ হ'ব এইখিনি এইখিনি বস্তু এইটো কি তুলা এইটো নৰ্মেল তুলা যিটো আমাৰ চাওক এটা ইম্পৰ্টেণ্ট কথা এই যিটো মাছৰুমৰ গুটি এই গুটিটো আপুনি ঘৰত বনাব নোৱাৰে দিয়ক বা এইটো শাক পাচলিৰ গুটিৰ দৰে গুটি নহয় এইটো লেবৰে বনাব পৰা যায় কাৰণ এইটো কোনো গুটিয়ে নহয় এইটো এটা ভেঁকুৰ বুলি ক'ব পাৰি যিটোত লেব লাগে তো আপুনি এই এখেতে আনিছে ইণ্ডিয়া মাৰ্টৰ পৰা তো প্ৰতি কেজিত কিমান 100 টকা 50 টকাৰো পাই এনেকুৱা আপুনি দোকানতো পাব বা অনলাইন যিকোনো ইণ্ডিয়া মাৰ্টক কিবা হওক মাছৰুম স্পঞ্জ বুলি মাৰিলে আহি যাব তো সেইখিনি হ'ব এইটো আপুনি খেৰখিনি দিব লাগিব তাৰ পৰাই মাছৰুম হ'ব চাগে তাৰপিছত এইটো হৈছে আপোনাৰ পকোৰাৰ কাৰণে পকোৰা নহৰ কাৰণে এইটো হৈছে আপোনাৰ মাছৰুমটোত যাতে বেলেগ যাতে ফাংগেল গ্ৰোথ নলয় তো তাৰ কাৰণে মানে এইটো দিয়া যায় আৰু তাৰ উপৰিও এইটো লাগিব এইটো কি এইটো নিমল তাৰমানে
আমাৰ যেটো মানে যেটো বজাই ঘৰত যে নিম গছ যে থাকে যে এটো নিম গছৰ পৰা মানে এক্সট্ৰাক্ট কৰি যেটো তাৰ ৰসটো যে এটো ৰসটো মানে এটো দৰকাৰ হয় আমাৰ আচ্ছা নিমৰ লাগি তাৰ এটো কি লাগি আৰু এটো ব্লিচিং পাউডাৰ এটো আপোনাৰ হৈছে যে খেৰখিনি যেতিয়া আমি টিয়াই থৈ দিম এই টিয়াই থৈ দিয়াৰ লগে চূণ আৰু কি কয় মানে ব্লিচিং পাউডাৰ মানে দুইটা এই মিক্স কৰি পানী তাতে টিয়াই থ'ব লাগে আৰু এইটো এইটো হৈছে আপোনাৰ যিটো মানে আমি ঘৰত থ'ম তাতে যাতে বেলেগ যদি পোক পৰা নাহে তাৰ কাৰণে মানে এইটো দিব লাগে তাৰমানে এইটো আমাৰ হৈছে কি আমাৰ যিটো ৰুমত থ'ম তাতে মানে স্প্ৰে কৰিব লাগে এইটো তো এই সম্পূৰ্ণ বস্তুখিনি আপুনি 1500-2000 টকাৰ ভিতৰত পাই যাব আৰু লাষ্টত লাগিব এই প্লাষ্টিক প্লাষ্টিকত মানে সেই বাকচ সেই ভৰাব লাগিবতো সেই প্লাষ্টিক লাগিব ভাই খেৰখিনি মানে এই প্লাষ্টিকৰ এই ঠোঙাত ভৰাই দিব লাগিব এনেকুৱা ঠোঙা আছে এই ঠোঙাত খেৰখিনি ভৰাই অলমাই অলমাই থৈ দিয়ে এতিয়া আজি খেৰ খাম দেখা নাই মাংস ৰঞ্জাৰ দৰে খেৰ গৰম কৰি আছো এক ঘণ্টা হৈ গ'ল এতিয়া এই প্লাষ্টিকৰ ঠোঙাত ভৰাব লাগিব তো এই পোন প্ৰথমতে আনি ইয়াত বাকি দিব ন যদিও আপুনি গৰু নহয় গৰম গৰম খেৰ খাওঁ খাওঁ লাগিছেনে চাওমিনৰ ফিলিংছটো পাইছেনে যদি পাইছে আপুনি গৰুৱে দিয়ক আপোনালোকে নুখাব আৰু গৰু কেইবিলাক গৰু কেঁচাই বা চাওমিন খা আমাৰ বস্তু এইবিলাক গৰু নহয় নিমখ চিমখ চতে দিব লাগে খাই মজা খাবই নেকি তোমাৰ কিমানমান টকা গৈছে এইখিনি কাম কৰোঁতে 2000 গৈছে মোৰ এইখিনি কাম কৰোঁতে 2000 আৰু 2000 টকা যে লগালা কিমানমান ৰিটাৰ্ণ আহাৰ বেছিলে এইখিনি এইখিনিত মই ধৰক 7-8 মান পাইছাম আৰু বসিলে এক মৰণ কেজি কিমান চলি আছে আপোনাৰ ফ্ৰেছটো চলি আছে 250 আৰু ড্ৰাইটো চলি আছে আপোনাৰ 800 ফ্ৰেছটো খাবাতো নৰি ফ্ৰেছটো খাব পাৰি মানে মানে আপোনাৰ যিটো ফ্ৰেছটো আছে ক'ব নালাগে সবখিনি প্ৰথমতে দেখাইলো কি কৰা হয় তাৰ পিছত কেনেকৈ খাব সেইটো প্ৰচেছ দেখাই আছো সেইটো হোৱাৰ পিছত কেনেকৈ খাব চব হৈ আছে এয়া মনে মনে এতিয়া যিখন প্লাষ্টিক সেই প্লাষ্টিকখন আপুনি ফুটা কৰিব লাগিব পোনপ্ৰথমতে প্লাষ্টিকৰ তলটো এনেকৈ কাটি দিব লাগিব তাৰপিছত এই ষ্টেবুল আৰু এইটো হৈছে চাওঁ দেখা দেচোন এইটো আপোনাৰ ফুটা কৰা মেচিন এই এনেকুৱা মেচিনটো অফিচ অফিচে থাকে ন ভাই চুৰ কৰি তোলা নাই অফিচৰ পৰা কিনিব ভাই দোকানত ফুটা কৰিব লাগিব দা এই ফুটাকেইটা কৰাৰ কাৰণ হ'ল কাঠফুলাটো এই ফুটাৰে পোনপ্ৰথমতে ওলাই আহিব লাগিব না কাৰণ প্লাষ্টিকটোৰ ভিতৰততো খেৰখিনি থাকিব তো কাঠফুলাৰ গজে বাহিৰত কেনেকৈ আহিব দেখাই আছো চাওক একে হৈ গ'ল তো তাৰপিছত হৈ গ'ল ঠোঙা চব ৰেডি এতিয়া ইয়াত খেৰ ভৰাব লাগে আহক ভৰক খেৰ হে ৰহ যেনেকৈ তেনেকৈ খেৰ ভৰাব নোৱাৰি গোটেই প্লাষ্টিকটো উল্টা কৰি দিব লাগিব যাতে এই গাঁঠিটো ভিতৰৰ পিনে থাকে বাহিৰৰ পিনে নাথাকে আৰু তাৰপিছত খেৰখিনি ষ্টেপ বাই ষ্টেপ ভৰাব লাগিব আৰু আছে বোলে কাম সেই খেৰখিনি ভৰাৰ আগতে ইয়াত কিবা ঔষধো মিক্স কৰিব কোনটো ঔষধ আছিল এইটো ঔষধ বেলেগ যাতে ভেকুন নালাগে চাওক এইটো এটা ভেকুৰে দিয়ক এই যিটো আপুনি যিটো মাছৰুমৰ খেতি কৰিছে এইটো এটা ভেকুৰে এইটো ভেকুৰৰ বাদে যাতে বেলেগ ভেকুৰ লাগিব নোৱাৰে তাৰ কাৰণে এইটো চিটাব লাগিব ইয়াত এইটো হৈছে যাতে বেলেগ পোক পৰুৱাল আহিব নোৱাৰে এইটো চিটাব লাগিব আৰু লাগিব নেকি আৰু আছে বাৰু তো আমাৰ চাওমিনখিনিত এয়া দি দিলোঁ লাগতিয়াল বস্তু তেতিয়াই খাব হট লাগিব আৰু এই পেকেট এটা এটা দিব লাগিব অঁ মানে এইটোত আপোনাৰ কি কয় 20 গ্ৰাম থাকে তো মানে মানে আপোনাৰ সেই লাগে আৰু এইটো হৈছে মেইন মাছৰুমৰ পোৱালি মানে গুটিটো এতিয়া এইটো যেনেকৈ তেনেকৈ চিটাই দিব নোৱাৰি চাৰি ভাগ কৰিব লাগিব আৰু 100 গ্ৰামে দিব পাৰে মানে এটা এনেকুৱা সিহঁত চিলিণ্ডাৰত 100 গ্ৰাম বেছিকৈ দিলে আৰু নাগাজিব বাছা এতিয়া এই 25 গ্ৰাম চাৰিটা ভাগ কৰক আৰু হাত দুখনেই মেইন হাত দুখন আপুনি ভালদৰে এনেকুৱা গ্লোভছ চ'ভছ পিন্ধি ল'ব কাৰণ যদি গ্লোভছ নিপিন্ধে কি হ'ব বেলেগ যদি কিবা আৰু আপোনাৰ হাতত ধৰক বোকা চোকা লাগি আছে তাত যদি গুচি যায় সেই নহ'বই গতিকে হাত দুখনেই মেইন হাত দুখন মেইন আৰু এই চাওমিনখিনি ভালদৰে সানক যাতে মেডিচিনৰ লগত পূৰা মিক্স হৈ যায় আৰু এই ভাগকেইটা লেয়াৰ বাই লেয়াৰ দি যাব লাগিব হা তাৰমানে ভাই ভৰচোন পুৰা হেঁচি ঠেলি খেৰবিলাক ভৰাব দিয়ক ওপৰতে ৰাখি নথ'ব তো অলপমান খেৰ প্ৰথমতে ভৰালে মানে এটা লেয়াৰ তলত টোটেল লেয়াৰ 5টা বনাব লাগিব তো এটা লেয়াৰ হোৱাৰ পিছত এটা ভাগ ছটিয়াই দিয়ক আপুনি কাষে কাষে ছটিয়াই দিব কাৰণ মাজত ছটিয়ালে অলপমান সেই আৰু কাষত ছটিয়ালে কাষৰ পৰাই গাজি আহিব না এই ফুটাকেইটাৰে ওলাই ওলাই আহিব এনেকৈ তাৰে ওপৰত আৰু এটা তৰক দিব লাগিব এতিয়া ৱাও মজা দেখোন ছেইম আৰু এইটো বাৰ্গাৰ বনোৱা প্ৰচেছ এটা তৰপ দিলে এতিয়া আৰু এটা তৰপ দিয়ক সেই তৰপটোৰ ওপৰত আৰু ছটিয়াওক এনেকুৱাকৈ টোটেল 5টা তৰপ হ'ব আৰু 4টাৰ গুটি থাকিব আৰু সেইফালে ভাতো বনাই আছে ৰ মাছৰুমেদি খাই যা তো আমাৰ 3 নম্বৰ তৰপ দিলোঁ এইটো ওপৰত আৰু এটা আছে তৰপ তাৰে ওপৰত আৰু এটা হৈ গ'ল এতিয়া কিমান দিন লাগিব এইটো তাৰমানে অলমাই থোৱাৰ পিছত আপোনাৰ প্ৰায়
মানে উঠাই নিব লাগে তেতিয়াই ওলাবো হ্যাঁ তেতিয়াই ওলাবো আর প্লাস্টিকটো কেতে গুছাই দিব লাগিব প্লাস্টিকটো আপোনাৰ হে পিন হে যেতিয়া স্টার্টিং দিব মানে ইয়াৰ পৰা যেতিয়া মানে উলাবো স্টার্ট করে পুরা ডিটেইলছত দেখাইছো দিওক এইবিলাক ট্রেনিং হে দিয়া হয় মই এটা ভিডিওতে সব কমপ্লিট কৰি দিছো এতিয়া ইয়াক যে এনে কৰে অলমাই থৈ দিব থৈ দিয়া তো টেকনিক আছে দিওক এটা হৰু টেকনিক এনে কৰে প্লাস্টিক ৰছি কি কৰিব লাগে এনে কৰে এডাল লম্বাকে মানে তো লব লাগে হ্যাঁ তোৱাৰ পিছত এনে কৰে এটা ফাজটা দিলে হ্যাঁ হৈ গল হ্যাঁ নেক্সট কেইদিনমান পিছত প্লাষ্টিকখন গুচাই দিব ভাই ই কিমান বছৰলৈকে চাৰ্ভিছ দি থাকিব মানে কেইমাহলৈকে সেই ওলাই থাকিব দুমাহ দুমাহ কিমান বাৰ ছিঙিব পৰা হ'ব এই বস্তুটো এনেকে লৈ পিনে ইয়াক এনেকে দিব টুইষ্ট কৰি দিব লাগিব টুইষ্ট কৰি দিলে কি তাতে মানে ছিঙি যাব ন ছিঙি লৈ পেলাই শুকাব লাগিব আপুনি যদি ফ্ৰেছকে খায় ফ্ৰেছকে খাব পাৰে যদি ড্ৰাইকে খায় ড্ৰাইকে খাব পাৰে ফ্ৰেছকে কেনেকৈ খায় ফ্ৰেছকে একে জাষ্ট আপোনাৰ কি কয় মানে ভাজিলে আলু ভজাই দি ভাজিলে ভাজি চাজি এনেকৈ নিমখ চিমখ দি তেনেকৈ খালে আৰু নে যদি ড্ৰাইটো খায় ড্ৰাইটো খালে আপোনাৰ অকণমান গৰম পানীত বইল কৰি আৰু সপ্তাহত একবাৰ বা দুইবাৰকৈ পানী স্প্ৰে কৰি থাকিব ইয়াক পানী লাগিব না ইয়াক আৰু এতিয়া মাছৰুমেৰে আঞ্জা খাম মানে ভাত খাম মাছৰুম আহি আছে ৰ'ব মাছৰুমৰ আঞ্জা খাই আনিব তাৰমানে এদিন ষ্টাৰ্টিংটো কৰোঁ তো যদি আপুনি আৰু বেছি জানিব বিচাৰিছে মাছৰুমৰ কথা ইহঁতৰ ফোন নাম্বাৰ আছে যদি খেতি কৰে ফোন কৰিব পাৰে যদি খেতি কৰে তে আৰু এনেকৈ ভাত চাত খাই এতিয়া যাবলৈ ওলালোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যি ড্ৰেগন ফ্ৰুইট বুলি আছে সকলো ভাল লাগিল বহুত আমাৰো ভাল লাগিল।